ইটুৰাজ টাইম এইটৰ দৰ্শকসকলৰ বাবে মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ভোগালী বিহুৰ অনুষ্ঠান সামৰি ঘৰলৈ উভতাৰ পথত এইবাৰ এটা শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হ'ল বাইহাটাত, যাৰ ফলশ্ৰুতিত হঠাতে প্ৰাণ হেৰুৱাবলগীয়া হ'ল দুজনকৈ যুৱকে। সাজিত আৰু মাছিকুল গৈছিল ভোগালী বিহুৰ অনুষ্ঠান চাবলৈ আৰু সেই অনুষ্ঠান চাই উভতি অহাৰ পথতেই পথ দুৰ্ঘটনা সংঘটিত হ'ল আৰু থিতাতেই প্ৰাণ হেৰুৱালে দুয়োগৰাকী যুৱকে। এটা শোকাবহ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। বিহুৰ অনুষ্ঠানৰ পৰা উভতি অহাৰ পথতেই প্ৰাণ হেৰুৱালে সাজিদ আৰু মাছিকুলে। বাইহাটৰ বেজৰাত নিশাৰ ভাগত ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। বেজৰাত নিশাৰ ভাগত ভয়াবহ পথ দুৰ্ঘটনাত নিহত হ'ল দুজনকৈ যুৱক। ভোগালী বিহু অনুষ্ঠান শেষ কৰি উভতি অহাৰ পথতেই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হ'ল আৰু তাৰ পাছতেই থিতাতে প্ৰাণ হেৰুৱালে দুজনকৈ যুৱকে। ভোগালী বিহুৰ অনুষ্ঠান শেষ কৰি উভতি অহাৰ পথতে এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। বেজেৰাত নিশাৰ ভাগত এই ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। সাজিদ আৰু মাছিকুল নামৰ দুজন যুৱক আহিছিল এখন মটৰচাইকেলত আৰু তাৰ পাছতে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ বাবে থিতাতে প্ৰাণ হেৰুৱালে দুই যুৱকে। ৰয়েল এনফিল্ড বাইকক মহতিয়াই নিলে ট্ৰাকে। ৰয়েল এনফিল্ড বাইকখনত দুয়োগৰাকী যুৱক আহিছিল আৰু সেই মটৰচাইকেলখনক মহতিয়াই লৈ গ'ল এখন দ্ৰুতবেগী ট্ৰাকে। থিতাতে নিহত হ'ল দুমনি চকীৰ সাজিদ আলী আৰু কমলপুৰৰ মাছিকুল আহমেদ। নিহত যুৱক দুজনৰ নাম ঠিকনা আহি পৰিছে। দুমনি চকীৰ সাজিদ আলী আৰু কমলপুৰৰ মাছিকুল আহমেদ বুলি জানিব পৰা গৈছে নিহত যুৱক দুজনৰ নাম। শব্দযন্ত্ৰৰ ব্যৱসায়ৰ লগত জড়িত দুয়োজন যুৱকৰ মৃত্যু তেতিয়া শোকৰ ছাঁ পৰিছে অঞ্চলজুৰি। ভোগালী বিহুৰ অনুষ্ঠানত শব্দযন্ত্ৰ চলাবলৈ গৈছিল দুই যুৱকে আৰু অনুষ্ঠান সামৰি ঘৰলৈ উভতাৰ পথত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হ'ল। কেটবোৰ্ড দৃশ্যাংশ আহি পৰিছে টাইম এইটৰ দৰ্শকসকলক। এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ AS25LO861 এই নম্বৰৰ ৰয়েল এনফিল্ড বাহনখনতে আহিছিল দুয়োগৰাকী যুৱক আৰু তাৰ পাছতে এখন দ্ৰুতবেগী ট্ৰাকে মহতিয়াই থৈ গ'ল বাহনখন। তেনে পৰিপ্ৰেক্ষিতত দুয়োগৰাকী যুৱকে থিতাতে হেৰুৱাবলগীয়া হ'ল প্ৰাণ। সেই দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। যি দৃশ্যাংশ দেখিলে আপুনি সহজেই অনুমান কৰিব পাৰিব যে এই ভয়ংকৰ দুৰ্ঘটনা কিমান ভয়াৱহ আছিল। ৰয়েল এনফিল্ড বাহনখন ছিন্ন ভিন্ন হৈ পৰিছে আৰু এখন দ্ৰুতবেগী ট্ৰাকে মহতিয়াই লৈ গ'ল এই ৰয়েল এনফিল্ড বাহনখন, যাৰ ফলশ্ৰুতিত দুগৰাকীকৈ যুৱকৰ মৃত্যুৰ খবৰ আহি পৰিছে। কালি যোৱা নিশা মোৰ একেবাৰে সমীপৱৰ্তী অঞ্চল এখন শৰাইঘাট, তাত এটা অনুষ্ঠান হৈ আছিলে ভোগালী বিহু উপলক্ষে আৰু তাত আমাৰে এজন সতীৰ্থ শব্দযন্ত্ৰত তেওঁ যথেষ্ট সহায় কৰে সাজিদ আৰু মুছাকিল হক, তেওঁৰ এগৰাকী সতীৰ্থ। তেওঁলোকে অনুষ্ঠান কৰি পেলাই কমলপুৰলৈ আহি আছিলে, অনুষ্ঠান তেতিয়া শেষ হৈছে। শেষ হোৱাৰ পিছত আহি পেলাই আমাৰ বেজেৰাত দুৰ্ঘটনা হয় তেওঁলোকৰ আৰু অচিনাকি গাড়ীয়ে তেওঁলোকক খুন্দিয়াই মহতিয়াই থৈ গুচি যায় আৰু খুব বেয়া লাগিছে আচলতে। খুব এজন আগৰণুৱা ল'ৰা আৰু দুইজন মানে ক'বলৈ ভাষা নাই, বেয়া লাগিছে। আৰু আমি খুব ওতঃপ্ৰোত আমি ভাই বন্ধু নিচিনাকৈ থাকোঁ। সেই মৰ্মান্তিক ঘটনাত গভীৰ শোক প্ৰকাশ কৰিছোঁ আমাৰ সমূহ বাইহাটা চাৰিআলি শিল্পী সমাজৰ হৈ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেওঁলোক য'তেই আছে সুখেৰে থাকক।